উজনি অসমৰ জনজাতি ৰাইজে উজনি অসমৰ আমাৰ মূল খুঁটিৰ মানুহখিনিয়ে কি ভাবি আছে, কি চিন্তা কৰি আছে, তেওঁলোকৰ মনস্তাত্ত্বিক জগতখনত বিজেপিৰ প্ৰতি প্ৰতিক্ৰিয়াটো কেনেকুৱা, সেই কথাটো যে বুজি পোৱাত বিজেপি 100% ব্যৰ্থ হৈছে তাৰ প্ৰমাণ হৈছে যে বিজেপিয়ে 50% আসন পৰাজয় স্বীকাৰ কৰিবলগীয়া হৈছে। আৰু আপোনালোকৰ নিশ্চয় মনত আছে আমাৰ যেতিয়া চৰকাৰ আছিলে অসমত এতিয়া দেউৰী কাউন্সিলত 18খন আসন আছিল আৰু 18খন আসনৰ 18খনতে আমি জয়যুক্ত হৈছিলোঁ। বিহপুৰীয়া সমষ্টিত 5খন আসন আছিলে তেতিয়া 5খনতে আমি জয়যুক্ত হৈছিলোঁ। আৰু বিজেপিৰ ধাৰাবাহিকভাৱে দিশপুৰত দুবাৰ চৰকাৰ, দিল্লীত দুবাৰ চৰকাৰৰ পাছত জনজাতি ভূমিপুত্ৰ দেউৰীসকলে বিজেপিৰ প্ৰতি এই চৰকাৰখনৰ 3 বছৰতকৈ বেছি কাৰ্যকাল থকাৰ পিছত 50% আসনত শোচনীয় পৰাজয়, অসমত বিৰোধী ৰাজনৈতিক শক্তিবিলাকৰ প্ৰতি ৰাইজৰ যি আস্থা আৰু ৰাইজৰ যি বিশ্বাস পুনৰবাৰ প্ৰতিষ্ঠা কৰিছে। আচলতে দেউৰী স্বায়ত্তশাসিত নিৰ্বাচন এইটো সাধাৰণতে এনে এটা ধৰণৰ নিৰ্বাচন য'ত পৰিয়ালকেন্দ্ৰিক ভোটদান হয়। আৰু আপোনালোকে চাব যে এইবাৰ যিখন দেউৰী স্বায়ত্তশাসিত পৰিষদ, সেই পৰিষদখন ভাৰতীয় জনতা পাৰ্টীয়ে অসম গণ পৰিষদেই মানে এইবাৰ ফৰ্ম কৰিছে 12টা। তাৰ লগতে জে পি পি আছে, কংগ্ৰেছে 2খন আসন পাইছে আৰু অন্যান্য নিৰ্দলীয়ভাৱে এজনে পাইছে। ইয়াত যিটো ভোটিং ব্যৱস্থা হয় বা ভোটিং পেটাৰ্ণ হয়, ইয়াতে বহু আজি জে পি পিত ভোট দিয়া মানুহ আকৌ ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টীকে ভোট দিব। আৰু এই ধৰণৰ নিৰ্বাচনত মাননীয় ৰকিবুল হুছেইন ডাঙৰীয়াই কৈছে যে নেতা যোৱাৰ কাৰণে তেওঁলোকে জনা উচিত যে থাউৰা সমষ্টিৰ 3খন আসনৰ 2খন আসনত আমি ভাৰতীয় জনতা পাৰ্টীয়ে খেলিছিলোঁ, 1খন আসনত অসম গণ পৰিষদে খেলিছিল। আৰু অসম গণ পৰিষদে খেলা আসনখনত 3-4টা ভোটত কংগ্ৰেছ দলৰ প্ৰাৰ্থীজন জয়ী হৈছে। আৰু তাতে জে পি পি বুলি যিটো পাৰ্টী আছে তেওঁলোকেও 301 পাইছে, 6টা ভোটৰহে ডিফাৰেঞ্চ। এতিয়া জে পি পি যিসকল ভোটাৰ সেইসকলেতো বিধানসভাত অন্যান্য কোনোবা ৰাজনৈতিক দলত দিব লাগিব আৰু সাধাৰণতে তেনেকুৱা ধৰণেই দেখা যায়। এতিয়া কংগ্ৰেছ দলে ভাগ্যৰ বলত 2খন ছিট পোৱাটোৱেই যদি তেওঁলোকে নিজকে শক্তিশালী বুলি ভাবিছে তেতিয়াহ'লে এতিয়াও তেওঁলোকে মানে পুনৰ কিছু কথা চিন্তা কৰাৰ প্ৰয়োজন আছে বুলি ভাবোঁ।